আমি আজি ডু ভাৰ্বটোৰ আলোচনা কৰিম ডু মানে কৰা আৰু ডু ভাৰ্বটোৰ লগত বিশেষভাৱে আই মানে মই যোগ কৰিম সো আমি ডু ভাৰ্বটো প্ৰথমতে ফৰ্মকেইটা জানি লোৱা হওক ডু মানে কৰোঁ ডিড ডান এটো v1 ত হয় v1 ত ডু হয় ডিড ডান ওকে সো মই ইয়াতে v1 আৰু v2 ফিট হিচাপে ব্যৱহাৰ কৰিম তো আপোনালোকৰ বুজিবৰ কাৰণে হেৰি হ'ব সহায় হ'ব v3 okay so do মানে কৰা did done কৰিছিলে এটো past tense আৰু past participle using I মই ব্যৱহাৰ কৰি যেনেকৈ I we you he she এইবোৰ ব্যৱহাৰ নকৰো ডুৰ লগত কেৱল I ব্যৱহাৰ কৰিম okay so let's start আমি কিছুমান অসমীয়াত শব্দ পাওঁ যেনেকুৱা যেনে কৰো কৰিলো কৰি আছো কৰিয়ে আছো কৰিছিলো কৰি উঠিছিলো কৰি আছিলো কৰিয়ে আছিলো কৰিম কৰি উঠিম কৰি থাকিম কৰিয়ে থাকিম এই আমি যিকেইটা প্ৰথম দেখিলো এই প্ৰথম কেইটা কৰো কৰিলো কৰি আছো কৰিয়ে আছো এটা বৰ্তমান কালৰ প্ৰেজেন্ট টেন্সৰ সেইকাৰণে আমি ইয়াতে প্ৰেজেন্ট টেন্সৰ লগত এটা লগ লগাই দিছো কৰিছিলো মই কামটো কৰিছিলো কৰি উঠিছিলো কৰি আছিলো কৰিয়ে আছিলো গোটেইকেইটা past tense আছিলো লু যত লু আছে সব past tense কৰিম future tense কৰি উঠিম কৰি থাকিম কৰিয়ে থাকিম future continuous future perfect continuous আৰু এটো কৰি উঠিম এই বস্তুটো future perfect okay so আমি I do verb লগত আমি জানো যে টেন্সৰ তিনিটা ভাৰ্ব থাকে তিনিটা ভাগৰ প্ৰত্যেকটোৰে চাৰিটা ভাগ থাকে simple or indefinite tense perfect tense continuous tense or perfect continuous আকচন আমি প্ৰথমতে বৰ্তমান কালৰ প্ৰেজেন্ট টেন্সত আমি I আৰু ডুৰ লগত ব্যৱহাৰ কৰি বাক্য গঠন কৰোঁ সো আমাৰ ভাৰ্বটো হৈছে ডু গতিকে যদি মই ক'ব লগা হয় মই কৰো I do the work মই কামটো কৰো মই কামটো এটা কৰো এটোকে সিম্পল প্ৰেজেন্ট ইয়াত আহি গ'ল simple present আহি গ'ল okay I do the work মই কামটো কৰো second মই কৰিলো I have done the work মই কামটো কৰিলো ইয়াতে কৰো I do the work কৰিলো I have done the work কৰি আছো মই যদি ক'ব লগা হয় কৰি আছো I am doing the work মই কামটো কৰি আছো গতিকে আমি কি পালো কৰো I do the work কৰিলো I have done the work কৰি আছো I am doing the work কৰি আছো বুলি ক'ব লাগিলে এটো বাক্যটো এনেকৈ হ'ব I have been doing the work since morning আমি since morning আমি ৰাতিপুৱাৰ পৰা এতিয়ালৈকে মানে এটো ব্ৰেকেটত ৰাখিছো ৰাতিপুৱাৰ পৰা এতিয়ালৈকে আমি কামটো কৰিয়ে আছো I have been doing the work মই কামটো কৰিয়ে আছো গতিকে আমি কৰো কৰিলো কৰি আছো কৰিয়ে আছো এইটা বৰ্তমান টেন্সৰ পালো আমি এতিয়া ব্যৱহাৰ কৰিম past tenseৰ কৰিছিলো কৰি উঠিছিলো কৰি আছিলো কৰিয়ে আছিলো okay so let's start this one প্ৰথমটো হ'ব যে মই কৰিছিলো বুলি ক'ব গ'লে ইংলিশত কেনেকৈ হ'ব I did the work মই কামটো কৰিছিলো okay second মই কামটো কৰিছিলো I did the work এটো
যেটো সিম্পল পাস্ট আছে সিম্পল পাস্টৰ প্ৰথম ভাগটো I did the work okay so মই কামটো কৰি উঠিছিলো I had done the work মই কামটো কৰিছিলো before you came এটো আমি বেগেটো ৰাখিছো তুমি অহাৰ আগতে মই কামটো কৰি উঠিছিলো I had done the work মই কামটো কৰি উঠিছিলো before you came তুমি অহাৰ আগতে মই কামটো কৰি উঠিছিলো তুমি অহাৰ আগতে ওকে আমি যদি কৰি আছিলো ক'ব লগা হয় I was doing the work মই কামটো কৰি আছিলো ইয়াতে বেগেটো ৰাখিম when you came when he came he যেতিয়া আহিছিল মই কামটো কৰি আছিলো I was doing the work অতীতৰ ঘটনা লেখা হৈছে I had been doing the work for 3 months অতীততে মই 3 মাহ কামটো কৰি আছিলো I had been doing the work এটো আমি বেগেটো ৰাখিছো I had been doing the work for 3 months মই কাম 3 মাহ ধৰি অতীততে কামটো কৰিয়ে আছিলো গতিকে আমি পালো কৰিয়ে আছিলো বুলি ক'ব লগা হলে I was doing the work when you came okay কৰি উঠিছিলো I had done the work মই কামটো কৰি উঠিছিলো কৰিছিলো I did the work গটেকিটা আমি ইয়াতে আমি পালো এতিয়া আমি আলোচনা কৰিম ফিউচাৰৰ বিষয়ে ফিউচাৰটো বহুত খেলিমেলি লগায় গতিকে যদি একেটা বস্তুকে আমি আলোচনা কৰিব লগা হয় আমি ইয়াতে আলোচনা কৰিম প্ৰথম যেটো ইনডিফিনিট হয় ফিউচাৰ ইনডিফিনিটত কি হ'ব মই কামটো কৰিম ওকে I shall do the work মই কামটো কৰিম আৰু মই কামটো কৰি উঠিম I shall have done the work মই কামটো কৰি উঠিম I shall do the work মই কামটো কৰিম আমি পালো I shall do the work the simple future হয় future perfect হয় I shall have done the work I shall have লাগিব ইয়াতে I shall have done the work কৰি থাকিম বুলি ক'লে আমি কেনেকে কম কৰি থাকিম বুলি যদি আমি কওঁ মানে ভৱিষ্যতে কৰি থাকিম I shall be doing the work মই কামটো কৰি থাকিম I shall be doing the work when you will come আমি ইয়াতে আমি I shall have done the work ইয়াতে ব্ৰেকেট লগাম before he comes he অহাৰ আগতে আমি কামটো কৰি উঠিম I shall have done the work before he comes he অহাৰ আগতে আমি কামটো কৰি উঠিম I shall be doing the work আমি আৰু এটা লগাম when they come সিহঁতে যেতিয়া আহিব মই কামটো কৰি থাকিম ওকে তো ইয়াতে ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াস I shall have been doing the work মই কামটো কৰিয়ে থাকিম when they come সিহঁতে যেতিয়া আহিব মই কামটো কৰিয়ে থাকিম ওকে ইয়াতে আমি পালো কৰিম বুলি ক'লে কি হ'ব সিম্পল I shall do the work কৰি উঠিম মানে তেওঁ অহাৰ আগতে মই কামটো কৰি উঠিম I shall have done the work before he comes okay কৰি থাকিম I shall be doing the work when they come সিহঁত যেতিয়া আহিব মই কামটো তেতিয়া কৰি থাকিম সিহঁত যেতিয়া আমাৰ ঘৰত আহিব মই কামটো কৰি থাকিম মই কামটো কৰিয়ে থাকিম I shall have been doing the work when they come সিহঁত যেতিয়া আহিব মই কামটো কৰিয়ে থাকিম এটা আমি এই বস্তুটো কৰি থাকিম আৰু কৰিয়ে থাকিম এই ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াসটো ইমান এটা ব্যৱহাৰ নহয় কৰি থাকিম কৰিয়ে থাকিম এই দুটা বাক্যত ইমান এটা অন্তৰ দেখা নাযায় কিন্তু আমি যদি লিখিব লগা হয় ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াসত I shall have been doing the work when they come সিহঁত যেতিয়া আহিব তেতিয়া আমি কামটো কৰিয়ে থাকিম গতিকে এনেকে ইয়াতে আমি এই ভিডিঅ'টোত দুভাৰ্বটো ললো আৰু I লগত কম্পেয়াৰ কৰিলো গোটেই টেন্সৰ ভাগবোৰ গতিকে ইয়াৰ লগত যদি আমি he
বা she বা we লগাব লগা হয় তেতিয়াহ'লে কি হ'ব সি কামটো এই পেটাৰ্ণটো চেঞ্জ হ'ব সি কামটো কৰে তাৰপিছত কৰিলে কৰি আছে কৰিয়ে আছে আছোতো আছে কৰিয়ে আছে সেই হিচাপে মই বা তুমি কামটো কৰা কৰিলা কৰি আছা এই পেটাৰ্ণটো চেঞ্জ হৈ যাব গতিকে মই এই বস্তুটোত আই ব্যৱহাৰ কৰিলোঁ আগৰ ভিডিঅ'টোত মই ট্ৰাই কৰিম ইউ ব্যৱহাৰ কৰিবৰ কাৰণে বা হি চি ব্যৱহাৰ কৰিব হি চি দে বা ইউ ব্যৱহাৰ কৰিবৰ কাৰণে আজিলৈ ইমানেই যদি কিবা টাইপো মিষ্টেক হৈছে বা কিবা কিবি হৈছে ভুল হৈছে যদি আঙুলিয়াই দেখুৱাব ভিডিঅ'টো এডিট কৰা নহ'ব ডাইৰেক্ট একেবাৰে ৰেকৰ্ডিং কৰি দিয়া হৈছে আশা কৰোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমি একেলগে ইংলিছ এক্সপ্ল'ৰ কৰাত সহায় কৰিব বুলি আশা কৰিলোঁ থেংক ইউ